শ্রী এই মুহূর্তত টাইমিটৰ প্ৰতিজন দৰ্শকৰ বাবে এক গুৰুত্বপূৰ্ণ বাতৰি লৈ আহিছো। তিনিচুকীয়াৰ লেখাপানীত এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে। নিশাৰ ভাগত দুৰ্বৃত্তই মুখত কলা কাপোৰ বান্ধি সেই স্থানলৈ আহে আৰু তাৰ পাছতে এখন দোকানৰ ফাললৈ লক্ষ্য কৰি গুলী চালনা দুৰ্বৃত্তৰ। এই ভয়ংকৰ ঘটনাৰ পাছতে তীব্ৰ চাঞ্চল্য সমগ্ৰ অঞ্চলটোতে। তিনিচুকীয়াৰ লেখাপানীত নিশা দুৰ্বৃত্তৰ গুলী চালনা। দীপং কলিয়রীর সালি নামৰ ঠাইত গুলি চালনার ঘটনা সংঘটিত হৈছে। মুখত কলা কাপোৰ পিন্ধি আহিছিল দুর্বৃত্তই আৰু দোকান এখনলৈ লক্ষ্য কৰি দুই যায় গুলি চালনা দুর্বৃত্ত। নিশা ঘটনাস্থলীত লেখাপানী আৰক্ষী অসম ৰাইফলছৰ দলো আহি উপস্থিত হয়। গুলীচালনাৰ ঘটনাক লৈ সমগ্ৰ অঞ্চলটোতেই উত্তেজনা। ভয়ংকৰ ঘটনা সংঘটিত হল নিশাৰ ভাগতে। তিনিচুকীয়াৰ লেখাপানীত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা, য'ত নিশাৰ ভাগত দুৰ্বৃত্ত আহে আৰু দুৰ্বৃত্তই এখন দোকানৰ ফাললৈ লক্ষ্য কৰি গুলী চালনা কৰে আৰু গুলী চালনা তেনেধৰণে দোকানৰ বিভিন্ন সা সামগ্ৰী বিশ্বৰ ক্ষতি সাধন হয় আৰু এনেধৰণে দুৰ্বৃত্তৰ ঘটনা সংঘটিত কৰাৰ পাছতে সেই স্থানত গৈ পেলাই আৰক্ষী আৰু লগতে অসম ৰাইফলছৰ দল উপস্থিত হয়। যদিও এনেধৰণৰ ঘটনা সংঘটিত কৰাক লৈ এতিয়া সেই অঞ্চলত তীব্ৰ চাঞ্চল্যই বিৰাজ কৰিছে। দুৰ্বৃত্তই মুখত কলা কাপোৰ বান্ধি আহি এনেধৰণৰ ঘটনা সংঘটিত কৰাৰ কথা ইতিমধ্যে স্থানীয় ৰাইজে কৈছে। অৱশ্যে এই ভয়ংকৰ ঘটনা সংঘটিত হ'লেও কোনো লোক আঘাতপ্ৰাপ্ত হোৱা নাই এই গুলী চালনাৰ পাছতেই। কিন্তু এনেধৰণে বিভিন্ন সা সামগ্ৰী বিস্তৰ ক্ষতি সাধন হয়, এখন বাইকৰ আনকি ক্ষতি সাধন হয় এই গুলী চালনাৰ ঘটনাতে। তিনিচুকীয়াৰ লেখাপানীত সংঘটিত হোৱা এই ঘটনা সন্দৰ্ভত সবিশেষ কিছু তথ্য জানিবলৈ আমাৰ সৈতে মন্তব্য আছে। টাইমেটৰ প্ৰতিজন দৰ্শকৰ বাবে পোনে পোনে মন্তব্য আগবঢ়াইছোঁ। আমার দোকান মা আগে বলা তুমি বিহারি দোকান বন্ধ করো, আমার রুকিয়ে সর দু মিনিট বন্ধ করতে হয়। তোর এক মেরা দোকান মেয়ে শোকেস মা আগে দোলাত মারা শোকেস মেরা ভাঙ দিয়ে গলি তো দোল ইয়া চলে যা। হ্যাঁ খুশি কুছ নেই বা তিন বাইক থা, তিন বাইকের লাত মারা উসকে মো সিধা চলা গিয়া একলা আছে না না, ও হাত মুখ মার্স লাগা থা পহলে দেখা থা কবি নেই দেখাম ফার্স্ট টাইম। ওর কিতনা এক হি আদমি আয়া? এক আদমি থা। গলি ফুটায়া? দো দো বার খায়া গিয়া। ফটা থানা বড়া থা গুলি তো নেই দেখাম, বন্দুক ছোটা থা ছোটা থা পেলে কবি এসা হয় কবি নেই ভাই ফার্স্ট টাইম ফার্স্ট টাইম হয় উসে আপ আদমি কো পেছানতে না না কবি।